প্ৰডাক্টটো নাম এটাৰনেল আয়ুৰ্বেদা স্কিন লাইটনিং অইল। প্ৰডাক্টটো যদি আপোনালোকে ইউজ কৰে, আপোনালোকে স্কিনৰ যিবোৰ লেতেৰা হয় লেতেৰাবোৰ ভিতৰৰ পৰা ক্লিন কৰাৰ সহায় কৰাৰ পৰা গ্ল' কৰি থাকে আৰু পূৰা চাইন কৰি থাকিব আপোনালোকৰ স্কিনটো। আপোনালোকৰ যদি পিম্পলৰ সমস্যা আছে, নহ'লে আপোনালোকৰ যদি স্কিনটো ৰাফ হয় বা আপোনালোকৰ যদি স্কিনত কলা দাগ পৰে, গোটেইবোৰ প্ৰব্লেম আপোনালোকৰ চল্ভ হৈ যাব। এতিয়া আপোনালোকে এইটো কেনেকৈ ইউজ কৰিব মই দেখাই দিওঁ, চাই লওক। এনেকৈ দুই তিনিটোপালমান হাতত লৈ ল'ব। হাতত লৈ লোৱাৰ পিছত আপোনালোকে ধুনীয়াকৈ মাছাজ কৰিব লাগিব। আৰু ইয়াত বহুত ধৰণৰ অইল ইউজ কৰা আছে, যেনেকৈ চুইট আলমণ্ড অইল, কোকোনাট অইল, ৱালা অইল, বাষ্টাৰ্ড অইল, বহুতেই ভাল। এইটো আপোনালোকে ইউজ কৰিব পাৰে। এনেকৈ এনেকৈ সবফালে মাছাজ কৰোঁ। মাছাজ কৰি 10 মিনিটমান থৈ দিব লাগিব। থৈ দিয়াৰ পিছত আপোনালোকে এইটো দেখিছেনে, এইটো এটাৰনেল আয়ুৰ্বেদাৰ ফেচ ৱাছ। ইয়াত লেমন আৰু হানি আছে, আপোনালোকে জানেই লেমন আৰু হানি আমাৰ স্কিনৰ কাৰণে কিমান ভাল। এইটো দি ধুৰিব লাগিব। আৰু এই স্কিন লাইটনিং অইলটোত হালধি আৰু এল'ভেৰা আছে, আৰু হালধি আৰু এল'ভেৰা আমাৰ স্কিনৰ কাৰণে কিমান ভাল জানে। এতিয়া মই মুখখন ধুই আহোঁগৈ, এইটো দি আপোনালোকে চাওক। ফৰ্মিং ফেচ ৱাছ হয়, চাওক আপোনালোকে এনেকৈ টিপি দিলে ওলাই যায়। এতিয়া এনেকৈ আপোনালোকে গোটেই মুখখনতে মাছাজ কৰাৰ নিচিনাকৈ সবফালে ঘঁহিব। মোৰ মুখ ধুই হৈ গ'ল। এতিয়া আপোনালোকৰ যদি এই প্ৰডাক্ট এটা দৰকাৰ হৈছে, তেনেহ'লে ইয়াৰ লিংক মোৰ ডেছক্ৰিপশ্যনত আছে, আপোনালোকে তাৰপৰাও গৈ অৰ্ডাৰ কৰিব পাৰিব। নহ'লে এইটো আমাজন, ফ্লিপকাৰ্ট এনেকুৱা সকলো এপতে এভেইলেবল আছে, আপোনালোকে তাৰপৰাও গৈ অৰ্ডাৰ কৰিব পাৰিব। আজিৰ ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হয়, আপোনালোকে লাষ্টলৈকে চাই থাকিব। হেল্ল' এভৰিৱান, আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আছোঁ বৰ্তমান নলবাৰী মুকালমুৱা আগুৱাত পাঠিলে ভাল লাগিল, বহুত ভাল লাগিল। এই গোটেই মাটিখিনি মানে কিমান হ'ব, একদম এৰিয়াটো বহুত ডাঙৰ লাগিছে। আমাৰ এইখিনিতো দেখাত মানে 25 বিঘামান আছে, এনেই টোটেল মাটি 55 বিঘামান আছে। 55 বিঘা, বহুত ডাঙৰ এটা এৰিয়া, আপোনালোকো আহিব, বহুত বেছি ভাল পাব। ঠিকেই, ইয়াত মানে যিবিলাক দলং বনোৱা ষ্টাইলটো বহুত ধুনীয়া, চাওক আপোনালোকে দেখা পাইছে একদম। আৰু এইফালেতো বহুত ডাঙৰ এৰিয়া আপোনালোককতো কৈছে, আৰু এইফালে পূৰা বনাই আছে, এইফালে কমপ্লিট হোৱাগৈ নাই, কাৰণ এখন নতুন হয়, পুৰণি নহয়। আজি 1 ইয়াৰ এনিভাৰ্চাৰী পাতিছে যিহেতু। চাওক এৰিয়াটো কিমান ধুনীয়া। ইয়াত এটা ভাল লগা কথা কি, ইয়াত বুটিঙো কৰিব পাৰে। এইখন এই ৰিজৰ্টখনৰ ৰেষ্টুৰেণ্ট হয়, খাব কৰি মানে যিয়ে খাবলৈ মন যায় ইয়াত খালেই হ'ল। ইয়াতেতো ৰাতি থকা টেম্পু আছে ন, ৰাতি থকা কেম্পিং কৰি থাকিব পাৰিব আপোনালোকে, মানে সব সুবিধা আছে। আৰু ইয়াত মানে কটেজো আছে, থাকিবও পাৰিব আপোনালোকে ৰাতি। আৰু এইফালে এতিয়া সোমাই আহিছোঁ, এইফালে চেলফি টেলফি উঠা, একদম ফটো চটো উঠা, বহুত ধুনীয়া ধুনীয়া সুবিধা আছে, আপোনালোক দেখাই আছোঁ, চাই থাকক।
उपस्थित निमंत्रण रक्षा कर डिम्पु बुरा गंगा जमुनार रिजर्ट तरफ एखनी फुलाम गामोसा सम्भाषण जान सम्भाषण जानव डिम्पु राज तालुकदारे ये गंगा जमुना रिजर्टर फाउंडार एट फुलाम गामोसा पुनर बार सम्बर्धना ज्ञापन कर नमस्कार सकलोके बहुत बहुत धन्यवाद मैं आगते मैं एक बस मान आगते इतने भिडिओ बन और मैं डिम्पु भाई तेज डिम्पु नाम मानु कमे मैं बहुत विचार विचार डिम्पु पाई तो डिम्पु यहां धुनिया खुली से नलबारी तो जी एनेवेश बना से तार कारण बहुत बहुत धन्यवाद और इन धुनिया प्रोग्राम तो कैसे मको मातिले मैं बोलो हाथ मोर अलग भंगा आंकड़े बोले प्रब्लेम ना आई मैं बोलो ठीक है आई जाऊँ गलो और ये रिजर्ट एक बस आज हूँ एक बस भले भले पार हो गल और जो नेक्स्ट और भल भल बहर पर मानु रिजर्ट जो बहुत नाम करेटे आशा थैंक यू पाखी राजवंशी नृत्यशिल्पी पाखी राजवंशी यूट्यूब देखी से नतुन गान उलाले पाखिये कभार भिडिओ कर और माजे माजे घर तो देखा बनाई थोड़ा चाहिए आज वास्तव देखने सक्षम से आम आपको देखिले गंगा जमुना रिजल्ट बक्षर बर्षपति अनुषान आपे आटाक यूट्यूबरक आज मंच देखे येगते पाखी राजवंशी क्यों गंगा जमुना रिजल्ट बर्षपति अनुषान तरफ पर एखनी फुलाम गामोसा सम्भाषण ज्ञापन कर ज्ञापन कर सत्ताधिकारी मान्यवर भूपेन तालुकदारदेव फुलाम जबर सम्भाषण जानव गंगा जमुना रिजर्टर स्वेच्छाधिकारी आम पाखी गगवान समय मंच आहान जाना हम कमको हम दुआर कब आहान जाना पुलप्रथमे गंगा जमुना रिजर्टर सको मेम्बारक मोर फल बहुत बहुत धन्यवाद मोक इन सुंदर अनुषान इनभाइट करें बहुत भल लगिल आपलक पा इले बहुत बेसि भल लगिल खुबे धुनिया जेगा तो धन्यवाद बहुत भल लगे रात मैंने मैं जीतिया मैंने इटो सीट देखा आज मोर कब गए बहुत बेसि लाज कर